Hi everyone, আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজি একেবাৰে সহজ পদ্ধতিৰে 38 সাইজৰ প্ৰিন্সেছ কাট ব্লাউজৰ কাটিংটো দেখাম। যিসকলে প্ৰথম মোৰ ভিডিঅটো চাইছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বাকি সকলো লাইক, শেয়াৰ আৰু কমেন্ট কৰিব। মই এতিয়া যেটো পদ্ধতিৰে আপোনালোকক ব্লাউজ কাটিং শিকাব বিচাৰিছো, সেই ষ্টেপখিনি যদি আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ফলো কৰে, তেতিয়া অতি কম সময়ৰ ভিতৰতে আপোনালোকে এবাৰ বা দুবাৰ প্ৰেক্টিস কৰাৰ পাছতে ব্লাউজ কাটিং শিকি যাব। ব্লাউজ কাটিং কৰোতে সাধাৰণতে ফ্ৰন্ট পাৰ্টটো কাটিং কৰোতে অকমান প্ৰবলেম হয়। মানুহে অকমান বুজাত অসুবিধা পায়, কিন্তু মই আপোনালোকক বেক পাৰ্টটোৰ জৰিয়তে ফ্ৰন্ট পাৰ্টটো কিমান সহজতে কাটিং কৰিব পাৰি তাকে দেখাম। এতিয়া মেজাৰমেন্টখিনি চাই লোৱা হওক। ফুল লেন্থ হল 14 ইঞ্চ, চেষ্ট হল 38, চেষ্টৰ চাৰিভাগৰ এভাগ 9.5 ইঞ্চ, ওয়েস্ট হল 33, চাৰিভাগৰ এভাগ 8.2 ইঞ্চ, শোল্ডাৰ 15 ইঞ্চ, তাৰ হাফ হল 7.5, আৰ্ম হল 7.5, স্লিভ লেন্থ 5 আৰু স্লিভ বটম 7। প্ৰথমে এতিয়া বেক পাৰ্টটো কাটিং কৰিম। বেক পাৰ্টৰ মেজাৰমেন্টখিনি খুব সাৱধানে লক্ষ্য কৰিব, তেতিয়া আপোনালোকে ফ্ৰন্ট পাৰ্টটো অতি সহজতে কাটিং কৰিব পাৰিব। এতিয়া বেক পাৰ্টটো কাটিং কৰিবলৈ লোৱা হওক। যেহেতু ফুল লেন্থ হল 14 ইঞ্চ, গতিকে 1 ইঞ্চি বঢ়াই 15 ইঞ্চ কৰি ললো সিলাই মাৰ্জিনৰ বাবে আৰু কাট কৰি ললো। এতিয়া শোল্ডাৰ হল 15 ইঞ্চ, তাৰ হাফ হল 7.5 ইঞ্চ, আৰ্ম হল 7.5 ইঞ্চ আৰু এইদৰে পইণ্ট দুটা মিলাই ললো। এতিয়া চেষ্ট হল 9.5 ইঞ্চ, এইদৰে চিন দি ললো আৰু 2 ইঞ্চি সিলাই মাৰ্জিনৰ বাবে এইদৰে ৰাখি, এতিয়া ওয়েস্ট হল 8.2 ইঞ্চি আৰু 1 ইঞ্চি এইদৰে এটা পিছফালে বেক পাৰ্টত ডাট বহিব আৰু 2 ইঞ্চি সিলাই মাৰ্জিনৰ বাবে এইদৰে ৰাখি গোটেইকেইটা পইণ্ট এইদৰে মিলাই দিলো। এতিয়া 2 ইঞ্চি এক্সট্ৰা মাৰ্জিনৰ বাবে এইদৰে দিলো। এয়া যে ৰাখিছো 1 ইঞ্চিৰ এই এক্সট্ৰাকে, এটো বেক পাৰ্টত দুটা 1 ইঞ্চি ডাট পৰি যাব। এতিয়া 1.5 ইঞ্চি জোখ লৈ আৰ্ম হলটো এইদৰে শেপ দি ললো। এইডোখৰত মই অলপ ভিডিঅ' কৰিবলৈ থাকি গ'ল। ইয়াত নেকৰ বহলটো লৈছিলো 2.5 আৰু নেক লেন্থ লৈছিলো 6 আৰু আৰ্ম হল হাফ ইঞ্চি ডাউন কৰি দিছিলো। অৱশ্যে পিছত মই ইয়াৰ দীঘলটো নেকৰ লেন্থটো পিছত বঢ়াই দিম। প্ৰথমতে ফ্ৰন্ট পাৰ্টটো কাটিব লাগিব যে, সেইকাৰণে অকমান শৰ্টকে কাটি লৈছো। এতিয়া ফ্ৰন্ট পাৰ্টটো কাটিবৰ বাবে বেক পাৰ্টটো তাৰ ওপৰত বহাই এইদৰে যি শেপ আছে সেম শেপত গোটেই বেক পাৰ্টটো এইদৰে আঁকি ললো। এতিয়া চেষ্টৰ ফালে এইদৰে 1 ইঞ্চি বঢ়াই দিব আৰু ওয়েস্টৰ ফালেও এইদৰে 1 ইঞ্চি বঢ়াই দিলো আৰু দুইটা পইণ্ট এইদৰে মিলাই ললো। এতিয়া বেক পাৰ্টটো ফ্ৰন্ট পাৰ্টৰ ওপৰৰ পৰা এইদৰে আঁতৰাই ফ্ৰন্ট পাৰ্টৰ আৰ্ম হলটো হাফ ইঞ্চি ভিতৰলৈ সুমুৱাই দিব লাগিব এইদৰে। এতিয়া ফ্ৰন্ট পাৰ্টটো তলফালে লেন্থটো আৰু 1 ইঞ্চি বঢ়াই 16 ইঞ্চিত এইদৰে আস্তানি সমান কৰি ললো। এতিয়া 4 ইঞ্চিত টাক্সৰ বাবে চিনটো দি বেস পইণ্টটো 10 ইঞ্চিত ললো। বেস পইণ্ট অৰ্থাৎ শোল্ডাৰৰ পৰা এইদৰে জুখি চাব নিজৰ এটা পাৰফেক্ট ব্লাউজেৰে। এইফালেও 4 ইঞ্চ লৈ দুইটা চিন এইদৰে জইন কৰি ললো। এতিয়া আৰ্ম হলটো 7.5ত এইদৰে মিলাই চিন দি ললো আৰু দুইটা সাইডে 1 ইঞ্চি ললো আৰু এইদৰে শেপ দি ললো। এতিয়া এই পইণ্টটো ইয়াৰ মাজেদি আনিব লাগিব। এতিয়া ওপৰৰ পাৰ্টটো নহয়, ওপৰ 1 ইঞ্চি আধা ইঞ্চি হাফ ইঞ্চি ভিতৰলৈ সুমুৱাই দিছিলো ন আৰ্ম হলৰ বাবে, আৰু এতিয়া এইদৰে কাট কৰি ললো।
এতিয়া বহুতে এই মাজৰ এই অংশটো কাট কৰি লয়, কিন্তু মই আপোনালোকক কাট নকৰাকৈ ইজি প্ৰচেছত কেনেকৈ চিলাব পাৰি তাকে দেখুৱাম। এতিয়া এক্সট্ৰা মাৰ্জিনৰ বাবে 2 ইঞ্চি লৈছিলোঁ ন, এতিয়া ফ্ৰণ্ট পাৰ্টটো এক্সট্ৰা মাৰ্জিনৰ কাৰণে 2 ইঞ্চিত এইদৰে চিন দি ল'লোঁ দুইফালে আৰু আস্তানি সমান কৰি ল'লোঁ। এতিয়া গোটেই চিলাই মাৰ্জিনবোৰ এইদৰে কাট কৰি ল'লোঁ যাতে চিলাওঁতে কোনো অসুবিধা নহয়। এতিয়া ফ্ৰণ্ট পাৰ্টটো এইদৰে সমানে দুভাগ কৰি কাটি ল'লোঁ আৰু বেক নেকটোৰ লেন্থটো 8.5 ইঞ্চিত এইদৰে দি উইথটো 2.5 আৰু এইদৰে মিলাই আৰু এইদৰে মই দিয়াৰ দৰে ভালদৰে শ্বেপ দি ল'ব লাগে আৰু কাট কৰি ল'লোঁ। এতিয়া স্লিভ কাটিঙৰ বাবে কাপোৰটো 4 ফল্ড কৰি ল'লোঁ, মানে 4 ভাগ কৰি ল'লোঁ আৰু যিহেতু লেন্থটো কম আছিল গতিকে পিছত জইন দিবলগীয়া হ'ল। এতিয়া প্ৰথমে 7 ইঞ্চিত এইদৰে চিন দি ল'লোঁ। এক্সট্ৰা মাৰ্জিনৰ সৈতে এক্সট্ৰা 2 ইঞ্চি মাৰ্জিনৰ সৈতে 9.5 ইঞ্চিত এইদৰে চিন দি 3 ইঞ্চি ভিতৰলৈ সোমোৱাই আৰ্মহোলৰ শ্বেপ এইদৰে দি ল'লোঁ। মই স্লিভৰ বটম পাৰ্টটোৰ চিন 7 ইঞ্চিত দিয়া নাই মই, কাৰণ এইটো জইন হোৱা নাই। এই দুইটা পাৰ্ট জইন কৰাৰ পিছত একেলগতে দি ল'ম। এতিয়া বহলটো 1 ইঞ্চি লৈ কেৰেচিয়া কাপোৰত এইদৰে কেইটামান পিচ কাটি ৰাখিব লাগে আৰু পিছত জইন কৰি ল'ব লাগে। এতিয়া ফ্ৰণ্ট পাৰ্টৰ হাই আৰু হুকৰ বাবে ফ্ৰণ্ট পাৰ্টৰ জোখ লৈ এইদৰে অলপ বেছিকৈ এডাল 2 ইঞ্চি বহল আৰু এডাল 3 ইঞ্চি বহল দুডাল ফিটা কাট কৰি ল'ব লাগে। ষ্টিচিঙৰ ভিডিঅ'টো নেক্সট পাৰ্টত দেখাম, নহ'লে ভিডিঅ'টো যথেষ্ট দীঘল হৈ যাব। ভিডিঅ'টো চাই ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু কিবা কুৱেশ্যন থাকিলে কমেণ্ট বক্সত সুধিব।